আহিলোঁ, মই ভবা নাছিলোঁ মানে এই হাঁহিমৰ ওচৰত যে এনেকুৱা ব্ৰিজ আছে বুলি। তো আজি গম পালোঁ, তো ভাল লাগিল আহি কিনে। তো এইটো ভিউটো এবাৰ দেখাই দিছোঁ। হে গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। এনেই মানে ওলাই আহিলোঁ ইভিনিং ৰাইড বুলি, এণ্ড ইয়াকো অলপ ঘূৰাই আহোঁ বিশ্বজিতক। এইফানে চিলডুবি যোৱা ৰাস্তা, এইফানে আমি হাঁহিম গৈ আছোঁ এতিয়া। ভিউটো চোৱা নেকি, আল্টিমেট ভিউ আহি আছে, পুৰা গ্ৰীণ গ্ৰীণ গ্ৰীণ, চবফালে খালি গ্ৰীণ গ্ৰীণ। তুমি আছিলে ন? অঁ, নামটো কি আছিল? বিতুপন ন? অঁ ঠিকে আছে দিয়া। এই ব্ৰ কি নাম আছিল? অঁ মুন্না ৰভা ন? তুমি ছাবস্ক্ৰাইবাৰে হয়? অঁ এই থেংক ইউ ব্ৰ, এনেকৈ চাই থাকিবা বে। অঁ এতিয়া আগত ব্ৰিজ কিবা হেংগিং ব্ৰিজ আছে না? অঁ কিমান দূৰ হয় ইয়াৰ পৰা? 7 কিলোমিটাৰমান না? অঁ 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 যাব দিয়ে এতিয়া। অঁ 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 তাকে অঁ অঁ তো অ'কে গাইজ। অঁ এণ্ড তো অ'কে গাইজ, আমি এতিয়া মানে আগত এটা হেংগিং ব্ৰিজ আছে হাঁহিমৰ আগত, তো তাতে গৈ আছোঁ। এণ্ড আমি 4 জন আহি আছিলোঁ, এতিয়া 6 জন হ'ল, আৰু ব্ৰ 2 জন গৈ আছে আমাৰ লগত, বিতুপন আৰু এটা ব্ৰ, নামটো কি আছিলে মই নামটো পাহৰি থাকিলোঁ। ব্ৰ 2জনে মাত দিয়াৰ কাৰণে ভাল লাগিছে, যোৱাকালি ৰাতি ফোন কৰিছিলে মানে, আজি লগ পালোঁ, তো ভাল লাগিল লগ পাই কিনে। অ'কে গাইজ, ইফানৰ পৰা আহিলে মানে বকো ছাইডেদি আহিব লাগে, এণ্ড আমি ভিতৰৰ ছাইডেদি আহিলোঁ, এণ্ড ইফালে হাঁহিম। এণ্ড ইফানৰ ৰাস্তাটো মানে পুৰা মানে অফ ৰোডিং টাইপৰ ৰাস্তা। এবাৰ মই বহুত আগতে গৈছিলোঁ কিবা এইয়া নংষ্টেং গৈছিলোঁ, তো এইটো ৰাস্তাদিয়ে গৈছিলোঁ। যদি মোৰ ভিডিঅ' বহুত আগৰ পৰা চোৱা দেন গম পাবা, ৰাস্তা বনাই আছে চাগে, নতুন ৰাস্তা বনাই আছে। আৰু কেইদিনমান পিছত ৰাস্তাটো ঠিক হৈ যাব, বনাই আছে। এইচ এইচ লাগি গৈছে বে। এণ্ড এইটোৱে হ'ল হাঁহিম বজাৰ। এণ্ড এতিয়া লেফ্ট ছাইড যাব লাগিব চাগে। এই ভিউ আল্টিমেট ভিউ, মানে পুৰা মানে ৰাস্তাৰ কাম হৈ আছে, ৰাস্তাটো ভালকৈ পকী হ'ব। এইটো বহুত বছৰৰ পিছত ঠিক কৰি আছে নেকি, মানে বহুত আগতে আহিছিলোঁ এবাৰ, তো তেতিয়াও এনেকুৱাই আছিলে, এনেকুৱা মানে বহুত বেয়া আছিলে তেতিয়া, এই এনেকুৱা আছিলে, এই এনেকুৱা টাইপৰ আছিলে। তো এতিয়া ভাল কৰি আছে, তো ভাল হ'লে ভাল হ'ব আৰু আহিবৰ কাৰণে, লাম্পি চাম্পি যাবৰ কাৰণে, নংষ্টেঙো যাব হয় এইটো ৰাস্তাদিয়ে, তো মানে আহি ভাল লাগিব আৰু তেতিয়া। নহ'লে এনেকুৱা মানে আমাৰ নিচিনা মানে স্পৰ্টছ বাইকবিলাক মানে লৈ আহিবলৈ কষ্ট হয়, এডভেঞ্চাৰ বাইকবিলাকৰ কথা বেলেগ আৰু হিমালয়ান এক্সপালছৰ কথা বেলেগ, কিন্তু এনেই আমাৰ নিচিনা বাইকবিলাক অলপ মানে কষ্ট হয়। এণ্ড গাইজ, ইয়াৰ পৰা ন' এণ্ট্ৰি গেট লগাই থোৱা আছে, এইখিনি আসাম পৰে আৰু এই গেটৰ সিপানৰ পৰা মানে মেঘালয় পৰে, তো এতিয়াবা যাব দে নে নেদে নাজানো,
তো গৈ চাওঁ। মানে প্রথমতে যাব দিয়া নাছিলে আমাক, তো ব্রহতে ইয়াৰে ওচৰৰে হয় লোকেল, তো তাতে অলপ চিনি পায় চাগে, তো তাতে কথা চথা পাতিলে তাৰপিছত যাব দিলে এতিয়া। এণ্ড মানে ভালকৈ সুধি ল'লে, ফোন নম্বৰ চোন নম্বৰ ৰাখিলে চাগে, তো এতিয়া যাব দিলে, তো এতিয়া গৈ আছোঁ। মানে এনেতো যাব দিয়ে একো নাই, কিন্তু এতিয়া কৰোণাৰ কাৰণে যাব দিয়া নাছিলে নেকি, তো আমি আহিলোঁ কৈ পেলাই। এণ্ড আমি নংষ্টেং যাওঁতে এইটো ৰাস্তা দি গৈছিলোঁ, এইটো ৰাস্তা। এণ্ড ইবাৰে কিবা কিবা হেংগিং ব্ৰিজ আছে বোলে, তো তাতে গৈ আছোঁ এতিয়া। এণ্ড ইয়াৰ বিশ্বজিতৰ কেমেৰাটো বোলে হেং মাৰি দিল, নাজানো গপ্ৰৰ লগত কিয় এনেকুৱা প্ৰব্লেম হয়, মানে নতুন হ'লেও কিবা হ'লেও তো হেং মাৰিবই, কিবা নহয় কিবা মানে ইছ্যু এটা ওলাবই মানে গপ্ৰত। গপ্ৰ কিবা মানে এইটো চাব লাগে, মানে ইমান দাম দি বস্তু এটা লোৱা হয়, তাৰপিছত যদি এনেকুৱা বেয়া হৈ থাকে তো ভাল নালাগে। হওক প্ৰব্লেমটো জলদি ঠিক কৰি দিয়ে যাতে গপ্ৰই, হওক মোৰ কেমেৰাটো আৰু যাতে বেয়া নহয়, তো সেইটো আশা কৰিছোঁ। চাওঁ কি হয় এতিয়া। শেষ বৰবাদ, আগত যাব নোৱাৰিম বোলে, মানে নতুন ৰাস্তা বনাই আছে, ৰাস্তাটো শুকোৱা নাই, তো সেইকাৰণে প্লেন চপাৰ্ট প্লেন চেঞ্জ। বল নহ'লে ট্ৰাই কৰি চাওঁ এবাৰ। আমি এতিয়া ৰিটাৰ্ণ গৈ আছোঁ। এণ্ড আৰু এটা বোলে বেলেগ ৰাস্তা আছে, তো সেইটো ৰাস্তা মানে আসাম হৈ কিনে যাব পাৰি, তো সেইটো ট্ৰাই কৰি চাওঁ। এণ্ড গাইজ এইটো ঘৰটো চাওক, মানে পুৰা চালিয়াকৈ বনাই থৈ দিছে, তো ভাল লাগিছে। এণ্ড সেইটো এটা ৰাতি মানুহ চানুহ থাকে নেকি ইয়াত, বাগানবিলাক মানে চাই আৰু না তাৰপৰা উঠি কিনে। সেইটো এটা আছে আগত। এণ্ড গাইজ ঘৰটো চোৱা না কি চালিয়াকৈ বনাইছে মানে ঘৰৰ ওপৰত, ময়ো এটা বনাই ল'ব লাগিব আমাৰ ঘৰত গছৰ ওপৰত, গছৰ ওপৰত উঠি কিনে পূৰা ধুনীয়াকৈ শুই থাকিম তাতে বিন্দাছ। কেছ নাই আৰু মানে ইয়াত বেছি গৰমো নালাগিব, আৰু মানে টিংটো পূৰা খেৰৰ ন, তো মানে কেছ নাই আৰু মানে গৰম নালাগিব। এণ্ড বৰষুণ দিলে এনেকুৱা শুই মানে মজা লাগে বোলে। এণ্ড মইতো শুই নাই পোৱা, কিন্তু শুনিছোঁ মানে ভাল লাগে বোলে শুই। মোৰো ইচ্ছা এবাৰ শুই চাবৰ কাৰণে, তো যদি মানে এনেকুৱা পাই যাওঁ ক'ৰবাত চান্স, তো এবাৰ শুই চাম কেনেকুৱা লাগে, ফিলটো লৈ চাম। এণ্ড চবফালে চাওক পূৰা গ্ৰীণ গ্ৰীণ গ্ৰীণ, তো ভাল লাগি আছে মানে পূৰা মানে নেচাৰ আৰু মানে গ্ৰীণ। লাহেকৈ সন্ধিয়া হ'বই আৰু, তো চাওঁ যাই পাওঁ নে নাপাওঁ। এণ্ড এইটো বেলেগ ৰাস্তা হয়, তো বেলেগ ৰাস্তাইদি গৈ আছোঁ এতিয়া। তো অকে গাইজ, আমি ব্ৰিজখনত গৈ আছোঁ এতিয়া, পাম আৰু, বম অফৰোডিং মাৰি মাৰি আহিলোঁ। তো অকে গাইজ, আমি আহি পালোঁ, জাষ্ট পূৰা লৰি থাকে না, অঁ বহুত বছৰৰ আগতে চাগে, অঁ। এণ্ড গাইজ ভিউটো চোৱা, ভিউ কি আল্টিমেট ভিউ। এণ্ড মই ভবা নাছিলোঁ ওচৰতে ইমান ধুনীয়া জেগা আছে বুলি, তো ব্ৰহতে লৈ আহিলে, এয়া বিতুপন ব্ৰহতে, অঁ টেন থেংক ইউ ব্ৰ ইমান ধুনীয়া জেগাত লৈ অহাৰ কাৰণে। এণ্ড ভিউটো চাই লোৱা কি চালিয়া ভিউ। এণ্ড ইপিনৰ পৰা পাহাৰে পাহাৰ কি মানে আল্টিমেট লাগি আছে আৰু মানে নেক্সট লেভেল, ইপিনৰ পৰা ভালকৈ দেখুৱাই আছোঁ। অঁ ব্ৰ এটা ফটো উঠাই দিয়াচোন, তোমাৰ মোবাইল নাই, এইটো মোক দি দিবা, এনে এনে এনেকৈ উঠাই দি হৈ যাব। এনেকুৱা আগত এটা আৰু এটা ব্ৰিজ আছে বোলে, মানে এনেকুৱা হেংগিং ব্ৰিজ, তো তাতো যাম চাগে, ব্ৰহতে লৈ যাম কৈছে, চাওঁ কি হয়। এণ্ড আহি কেনে ভাল লাগিল,
তো ইয়াতে চিনিপিটিক চৰ্টত ল'ম বুলি ভাবিছিলোঁ, কিন্তু নল'ম আৰু নেকি, এতিয়া সন্ধিয়াও হ'ল, নাগতো যাম বুলি ভাবিছোঁ। তো এইটোৱে, তো আৰু বেলেগ কেতিয়াবা আহি ল'ম, আহি যাম, মানে যদি চব ঠিক হৈ যায়। কৰোণা চৰোণা তেতিয়াতো একো কেছ নাই, আহিব দিয়ে, যেতিয়া অহা তেতিয়া কোনো কেছ নাই। কৰোণাৰ কাৰণে আহিবলৈ অলপ অসুবিধা, তো চিনাকি থাকিলে একো নাই, আহি যাব দিয়ে, বাট চিনাকি নাথাকিলে অলপ অসুবিধা হয়। তো ব্ৰহতে আছে ইয়াৰে, তো কেছ নাই। এনেকৈ গাইজ, এতিয়া মোৰ চাৰ্জো বেছি নাই কেমেৰাত, তো আগত গৈ ডাইৰেক্ট লগ পাইছোঁ। চেম এয়া উকিয়াম টাইপৰ না, অলপমান বেলেগ আৰু। অঁ গাইজ, এইটো আৰু এটা ব্ৰিজটো একে তাৰ নিচিনাই, খালি মানে এইটো এইবিলাক আছে আৰু, মানে চাইড চাইড আৰু এইটো এই বস্তুটো দিয়া আছে। তো আৰু এটা জেগা আছে উকিয়াম বুলি, এইয়া ছয়গাঁৱৰ পিনে সোমাই যাব লাগে, তো তাতো এটা ব্ৰিজ আছে চেম এনেকুৱাই। আহিলোঁ, মই ভবা নাছিলোঁ মানে এইয়া হাঁহিমৰ ওচৰত যে এনেকুৱা ব্ৰিজ আছে বুলি, তো আজি গম পালোঁ, তো ভাল লাগিল আহি কিনে। তো এইটো ভিউটো এবাৰ দেখাই দিছোঁ, তো এণ্ড এইটোৱে গাইজ। তো সবফালে মানে গ্ৰীণ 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 গ্ৰীণ, মানে পুৰা নেচাৰ। এন আগত বিতুপন ব্ৰ আৰু এজন ব্ৰয়ে মানে লৈ আহিলে ইয়াত, তো ভাল লাগিলে। তো সিহঁতে মানে ভিডিঅ' বনাবৰ কাৰণে মানে লৈ আহিলে ইয়াত, তো ভাল লাগিল লৈ অহাৰ কাৰণে। অ'কে গাইজ, আমি তাতে ব্ৰিজৰ পৰা গৈ আহিলোঁ, এণ্ড ৰাতিও হ'ব আৰু সন্ধিয়া হ'লে, তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ বুলি ভাবিলোঁ। আৰু ইফালে আছে ব্ৰহঁতে, এণ্ড এইটো বিশ্বজিৎ, এই ব্ৰ কেনেকুৱা লাগিল ব্ৰিজত গৈ, কেনেকুৱা লাগিল? মই ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ লৈছোঁ এইবিলাক, তো বহুতখিনি ভাল লাগিছে। আৰু গুৱাহাটীৰ পৰা আহিছিলোঁ এইবিলাক, এনেকুৱা প্লেচ চাবৰ কাৰণে আহিছিলোঁ। ভাল লাগিছে, ভাল লাগিছে ন, বহুতখিনি ভাল লাগিছে, বহুত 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 মজা আছে। ইপিনে ব্ৰ, ইপিনে সম্ভৱ ব্ৰ, ইপিনে ব্ৰ বিদ্যুপন আৰু ইপিনে ব্ৰ মুন্না। তো ব্ৰহঁতে বোলে মোক আগৰ পৰাই চিনি পায়, তো লগ পোৱা নাছিলোঁ, তো ভাল লাগিল ব্ৰ লগ পাই কিনে। ছাবস্ক্ৰাইবাৰ ভাল লাগিল, ব্ৰহঁতে লৈ গ'ল ব্ৰিজত। তো এইটোৱে গাইজ, এণ্ড সন্ধিয়াও হয় আৰু, তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। তো গাইজ জানে নহয় ভিডিঅ'টো ভাল লাগিলে কি কি কৰিব লাগে, তো বেছি নকওঁ। তো আজিলৈ বাই বাই গাইজ, এই বাই বাই কৈ দিয়া একবাৰ, বাই বাই, বাই বাই, বাই বাই, বাই বাই, বাই বাই, বাই বাই। তো অ'কে গাইজ, আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাইছোঁ।